ইদুল গগৈ সম্পাদক, স্মৃতি গ্রন্থ সম্পাদনা সমিতি আর সাধারণ সম্পাদক উদযাপন সমিতির ইন্দ্র গগৈ ডাঙরিয়ায়। আজি সভার নির্দিষ্ট বক্তা ডক্টর অপর্ণা কোঁৱৰ, সাহিত্যার্থী লক্ষ্মীনাথ বেবরা আসনের অধ্যাপিকা, ডিব্ৰুগড় বিশ্ববিদ্যালয়ের বাইদেউ। আমার মাজত উপস্থিত আছে বিভিন্ন বিশিষ্ট ব্যক্তিসকল, মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল। আজি এই বিশেষ দিনটো আমার সকলোরে কারণে অত্যন্ত গুরুত্বপূর্ণ, কারণ আজি আমি মেডাম মেফি আজি 31 জানুয়ারীত এই অসমৰ প্রসিদ্ধ এই অঞ্চলত পাতিবলৈ লৈছোঁ। যিকোনো উৎসৱে মানুহৰ মনত নতুন আশা আৰু উদ্যমৰ সৃষ্টি কৰে। অসম হৈছে বিভিন্ন জাতি জনগোষ্ঠী ভাষা ধৰ্মৰ লোকৰ মিলনভূমি। প্ৰতিটো জাতি জনগোষ্ঠীৰ পৃথক সময়ত অথবা পৃথক ধৰণেৰে বিভিন্ন উৎসৱ উদযাপন কৰি আহিছে। এই উৎসৱসমূহৰ সৈতে ধৰ্মীয় আৰু পৰম্পৰাগত ৰীতি নীতি আৰু জাতিটোৰ আবেগ অনুভূতি জড়িত হৈ আছে। মেডাম মেফি হৈছে এনে এক উৎসৱ। প্ৰতি বছৰে 31 জানুৱাৰীত এই উৎসৱ উদযাপন কৰা হৈছে আৰু এই উৎসৱ টাই জনগোষ্ঠীৰ লগতে অসমীয়া জনজীৱনৰ এক অভিন্ন অংশ। মে শব্দই তৰ্পণ, দাম শব্দই মৃতক পূৰ্বপুৰুষ আৰু ফুই শব্দই দেৱতাক বুজায়। এই উৎসৱৰ দ্বাৰা জনগোষ্ঠীটোৰ উপৰি পুৰুষ দেৱ দেৱতাসকলক পৰম্পৰাগত পদ্ধতিৰে পূজা অৰ্চনা আগবঢ়োৱা হয়। এই উৎসৱ কেৱল টাই জনগোষ্ঠীসকলৰে নহয়, বৃহৎ অসমীয়া জাতিৰ জাতীয় কৃষ্টি উৎসৱৰ এক কৃষ্টি সংস্কৃতিৰ এক পৰিচয় হৈছে। সেই বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টিৰ সমষ্টিৰে গঠিত অসমীয়া জাতিৰ এনেধৰণৰ হাতাম পুৰুষে কৃষ্টিক সংৰক্ষণ কৰি ৰখাৰ এক প্ৰচেষ্টাৰূপে বৰ্তমান আমি মেডাম মেফি উৎসৱ 2017 চনৰ পৰা আমি চৰকাৰীভাৱে পালন কৰি আহিছোঁ। আৰু এইবাৰ এই মেডাম মেফি উৎসৱ ইয়াত পতাৰ কাৰণে আমি বাছনি কৰা হৈছে, কাৰণ অসমৰ প্ৰথম ৰাজধানী তথা আমাৰ চাউলুং চুকাফালেবেকে ইয়াতে আহিছিলে। এই উৎসৱৰ লগতে ইয়াত জড়িত জাতি ধৰ্ম ভাষা আদিৰ ভেদাভেদ আঁতৰাই শান্তি সম্প্ৰীতিৰ বাৰ্তা কঢ়িয়াই অনাই এনে উৎসৱৰ উদ্দেশ্য। আশা কৰিছোঁ এই উৎসৱেও সকলোকে সংস্কৃতিৰ মাধ্যমেৰে প্ৰগতিৰ বাটেৰে আগবাঢ়ি গৈ অসমীয়া জাতিক অধিক সবল কৰি তোলাৰ বাবে উৎসাহ যোগাব। আজি এই সভাত আপোনালোক আটাইৰ উপস্থিতি আৰু আমাক যথেষ্ট উৎসাহ জনাইছে। মই মাননীয় মন্ত্ৰী মহোদয়ক প্ৰবক্ষে আমাৰ আজি সভাত উপস্থিত বিশিষ্ট ব্যক্তিসকল, আজি সভাত উপস্থিত থকা ৰাইজ তথা মিডিয়া যিসকল উপস্থিত আছে সেই আটাইকে উষ্ম আদৰণি জনাইছোঁ। সকলোকে আজি সভাত অহাৰ কাৰণে ধন্যবাদ প্ৰদান কৰি মোৰ আদৰণীৰ ভাষণ সমাপ্ত কৰিছোঁ। ধন্যবাদ।